वाइड एंगल কৰিব বিচাৰিলে মানে কৰিব পাৰে আৰু সেইটো গাইজ এই বস্তুটো এনেকুৱা মানে এনেকুৱা গাইজ ফোন মানে ফোন কেমেৰা দি কৰিলে মোবাইলটো ফোন কেমেৰা দি কৰিলে এনেকুৱা ভিউ এটা আহে পুৰা মানে চাই কৰি দিব পাৰি নিজকে চ' এই গাইজ ৱেলকাম বেক টু তেজপুৰ ৰিপন আপোনালোকে শুনিছে নাই গম পোৱা মানে ওপৰত পুৰা ঘাঁহ চলি আছে মানে সেইকাৰণে মানে শুনিছে নাই গম পোৱা নাই সেইটো গাইজ আজি অকণমান এংগলটো মানে অকণমান ৱাইড লাগিছেনে যদি লাগিছে ক'বচোন আচল কথাটো মই কৈ আছোঁ ইয়াৰ কি মানে বস্তু এটা ইউজ কৰি আপোনালোকে মানে এইটো কৰিব পাৰে সেইটো মানে ৱাইডৰ কাৰণে ইউজ কৰিব পাৰি মানে এই ধুনীয়া বস্তু এটা একদম পূৰা মজা বস্তু ৱাইড এংগল কৰিব বিচাৰিলে মানে কৰিব পাৰে আৰু এনেই মোবাইলটোত কেমেৰাটো ৱাইড এংগল নহয় এনেই বস্তু এটা ৱাইড এংগল বস্তু এটা কিনিব লাগিব এডাল কিনিলে ৱাইড এংগল হৈ যায় আৰু গাইজ এনেকৈ মই ভিডিঅ'টোত কৈ আছোঁ ইউজ কৰিবলৈ মই অথনি মানে ভিডিঅ'টো হেৰিটো কৰি আছোঁ ক্লিপটোৱে চালে মই এইডাল দি মানে পূৰা এনেকৈ লৈ ল'ব এনেকৈ লৈ মোবাইলটো ইয়াত এনেকৈ লগাই ল'ব ইয়াত মোবাইলটো লগাই লৈ পূৰা ইয়াত এনেকৈ আপোনালোকে দীঘলো হৈ যাব এইডাল তেতিয়া মানে ভিডিঅ'বিলাক পূৰা এনেকৈ কৰিব পাৰিব পূৰা চবফালে তো গাইজ আজিৰ পৰা যে মই মানে ভিডিঅ'বিলাক এইডালে দিয়ে পাব মানে এইডালে দিয়ে পূৰা ভিডিঅ'বিলাক এইডালে দিয়ে পাব আজি মানে পূৰা উৰাজাহাজে উৰি আছে মানে কিয় জানো পূৰা মানে উৰাজাহাজ অথনিও দুখনমান গৈছে আপুনি ব্লগ বনাই যাব আৰু এতিয়াও পূৰা দুখনমান উৰি গৈছে মানে আপোনালোকে এইটো কেনেকুৱা পাইছে ক'ব এইটো গাইজ এই বস্তুটো এনেকুৱা মানে এনেকুৱা গাইজ গৈ পেলাই ৰ'দটো পূৰা চকুত পৰি গৈছে পূৰা এনেকুৱা মানে বস্তু এতিয়া পূৰা মজা আৰু মানে এনেকৈ বনাই দিলে পূৰা মজা হয় আৰু মানে ভিডিঅ' চিডিঅ' কৰিবলৈ ভাল হয় আৰু অকণ দীঘল হয় মানে মানুহটো গোটেই পিছফালে বেকগ্ৰাউণ্ডটো আহে তো এইডালে আজি মানে এইডাল মই এইডালে দিয়ে ভিডিঅ' বনাওঁ আজিৰ পৰা এতিয়া চাই থাকক ভিডিঅ'বিলাক চাই থাকিব এইডালে বনাম তেতিয়াহ'লে আৰু হ'ব আৰু আজিলৈ আৰু নেকি আৰু কিবা আজিতো এনেই বাৰু মই এইডালৰ হেৰিৰ কাৰণে বনাইছোঁ আৰু অন্য একো নাছিলে আজি ক্লিপ কেইটামান বনাম আৰু মানে দেখুৱাম আৰু বস্তু কেইটামান চাই থাকক মানে মই ভাবিছিলোঁ এইকাৰণে ধুনীয়াকৈ এটা শ্বট ল'ম বুলি কেনে এনেকৈ উৰাই গৈ থাকোঁতে এইখনতে কিবা এটা লাগি গ'ল ঘপককৈ এনেকুৱা সেইকাৰণে মই মানে আকৌ হেৰি কৰি পেলাই এই গছডালৰ পৰা আকৌ এনেকৈ পিছলৈ নি পেলাই ধুনীয়াকৈ বোলো চাৰিওফালে দেখুৱাওঁ বুলি ভাবিলোঁ চাৰিওফালে দেখুৱাই দিলোঁ কিন্তু মানে ইমান পাৰফেক্টলি হোৱা নাই সেইটো মই কৰিবলৈ চেষ্টা কৰিম বাৰু ধুনীয়াকৈ হ'লেও বাৰু ঠিকে আছে এনেকুৱা হয় মানে এইডাল দি লগালে আৰু চাই লওক ফোন মানে ফোন কেমেৰা দি কৰিলে মোবাইলটো ফোন কেমেৰা দি কৰিলে এনেকুৱা ভিউ এটা আহে পূৰা মানে চাই কৰি দিব পাৰি নিজকে এনেকৈ পূৰা ধুনীয়াকৈ কিন্তু ৰিয়াৰ কেমেৰাটো মই বেছি হেৰি ভাবোঁ মানে ৰিয়াৰ কেমেৰাটো কৰিলে বেছি হেৰি হয় ভাল লাগে মানে সেইটো দি কৰিলে বেছি অকণ হেৰি হয় এইটোও ভাল নহয় বেয়া নহয় বাৰু এইটোও পূৰা ধুনীয়া হৈছে সেইডালো ৱাইজ চাই থাকক ভিডিঅ'টো কি চাব আৰু ভিডিঅ'টো এনেকৈ আৰু মই বস্তুটো ক'লোঁ আৰু সেইটোৱে আপোনালোক ভাল লাগিলে এইডাল মানে কিনিব পাৰি এইডাল মানে ভাল মানে বস্তুটো অকণ হেৰিও হয় আৰু আজিকালিতো চব মোবাইলতে ৱাইড এংগল থাকে আৰু ক'বলগীয়া সেইটো নাই আৰু সেইটোৱে আজি ভিডিঅ'টো ইমান কামত মানে কি কয় আৰু যদি ভিডিঅ'টো অকণ চাই পেলাই যদি কিবা এটা ভাল বিলে আৰু তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট এটা কৰি দিব আৰু নে কি কয় গাইজ তলত আহি থকা ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰি পেলাই অলপ নটিফিকেশ্যন অন কৰি দিব তেতিয়া মানে ভিডিঅ' পাই থাকিব আৰু এনেকুৱা ভিডিঅ' কিছুমান তেতিয়াহ'লে আৰু গাইজ মই বস্তু এটা দেখুৱাম ল'ব দেই এই গৰু পোৱালিটোৱে আৰু এইফালে সেই এইখনতে গৰু এটা আছে সেইখনতে পূৰা ধুনীয়াকৈ চাই আছে সিহঁত দুটাই চাইছ চাহ বাপা চাহ গজব বেজ্জতি যদি আপোনালোকৰ পৰা মন যায় বোলে মই ভিডিঅ'টো দীঘলকৈ আমাৰ এনেকৈ বনাওঁ এনেকৈও মানে এনেকৈ মোৰ নিচিনাকৈ লৈ পেলাই এনেকৈ বোলে ভিডিঅ'বিলাক বনাব পাৰিব মানে বহুত মানে হেৰি এটা হয় চেম্পলটো আপোনালোকক আৰু মই বস্তু দেখুৱাইছোঁ আৰু এইডাল চাওক এনেকৈ কৰিলে কিমান ওচৰত লাগে এইডাল হ'লে বহুত দূৰ হৈ যায় মানে এইটোৱে কথা